হেল্ল' ফ্ৰেণ্ডছ, মই বিশ্ব আৰু মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি কথা পাতিম ফেচবুকৰ এনেকুৱা এটা ফিচাৰৰ বিষয়ে যিটোৰ সহায়ত আপোনালোকে যিকোনো এখন ফটো 3Dত আপলোড কৰিব পাৰিব। তাহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে নিজৰ ফেচবুক এপটো অন কৰি ল'ব। ফেচবুক এপটো অন কৰাৰ পিছত আপোনালোকে য'ত পোষ্ট লিখে তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি তলফালে স্ক্ৰল কৰিব। তলফালে স্ক্ৰল কৰিলে আপোনালোকে ইয়াত 3D ফটো অপশ্যন এটা দেখিবলৈ পাব। সেই 3D ফটো অপশ্যনটো আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি ইয়াত যোনখন ফটো আপোনালোকে 3Dত আপলোড কৰিব বিচাৰিছে সেই ফটোখন ইয়াত চিলেক্ট কৰিব। ইয়াত অলপ সময় ল'ব। তাৰপিছত আপোনালোকৰ ফটোখন 3Dত কনভাৰ্ট হৈ যাব। আপোনালোকে যিকোনো এখন ফটো লাগিলে মোবাইলত মৰা হওক, ফটোখন ডাউনলোড কৰা হওক, আপোনালোকে ইয়াত আপলোড কৰিলে 3Dতে আপলোড হ'ব। এতিয়া মোবাইলত যদি আমি সোঁফালে বাওঁফালে অলপ ৰোটেট কৰোঁ, তেতিয়া আপোনালোকে দেখিবলৈ পাইছে ফটোখন 3Dত মানে গম পাইছে চাগে। এইটো হিচাপত ফটোখন আপলোড হয় আৰু ইয়াৰ পৰা আপোনালোকে পোষ্ট কৰিব পাৰিব। তো বন্ধুসকল, এনেকৈ আপোনালোকে যিকোনো এখন ফটো 3Dত আপলোড কৰিব পাৰিব। মই অলপ আগতে ফটোখন আপলোড কৰিছোঁ, মই আপোনালোকক দেখুৱাই দিছোঁ। এইখন ফটো আপোনালোকে 3Dত দেখিবলৈ পাইছে। তো যদি বন্ধুসকল ভিডিঅ'টো চাই ভাল লাগিল, নিশ্চয় লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।